নমস্কাৰ মই নতুন ভিডিঅ'টোলৈ স্বাগতম জনালোঁ আশা কৰোঁ আপোনালোকৰ সকলোৱে ভালেই আছে মই যোৱাকালি আপোনালোকৰ ওচৰত এটা ভিডিঅ' দিয়াৰ কাৰণে মই ভূপেন হাজৰিকাৰ জেগাখিনি আৰু মই ইউনিভাৰ্চিটি কলেজখন গোটেইখিনি যি কি আছে দেখুৱাই আৰু আহিলোঁ আৰু মই হঠাতে এনেকুৱা এটা খবৰ কি মোৰ এটা প্ৰিণ্টাৰ আছিল প্ৰিণ্টাৰটো হঠাতে বেয়া হৈ গ'ল গৈ আকৌ মই অলপমান ব্যস্ত থাকি মই নতুন এটা প্ৰিণ্টাৰ কিনি লৈ আহিলোঁ সকলোবিলাক আপোনালোকক দেখুৱাম আহক আমি একেলগে ভিডিঅ'টো উপভোগ কৰোঁ এয়ে মই আহি পালোঁ ভূপেন হাজৰিকাৰ সমাধি ক্ষেত্ৰ আহকচোন ভিতৰত কি কি আছে আমি চাওঁ আহক ইমান ধুনীয়া লাগে যে সেউজীয়া ধুনীয়া পৰিৱেশ মই এতিয়া বগা ঘাটৰ ভিতৰতো যাওঁ আহক ভিতৰত কি কি আছে আপোনাক দেখুৱাওঁ ভিতৰত সোমাই যাই দেখিছোঁ যে কিমান ধুনীয়া ফটো ভূপেন হাজৰিকাৰ কিছুমান মুহূৰ্তৰ ফটো আছে আপোনালোকক দেখুৱাই আছোঁ উঠি যাই মই ভূপেন হাজৰিকাৰ ইমান ধুনীয়া ফটো দেখিলোঁ আৰু দেখিয়েই যে কিমান ধুনীয়া লাগি আছে এইখিনি জেগাতে ভূপেন হাজৰিকাদেৱক জ্বলোৱা হৈছিল মই তেওঁৰ কাৰণে এটা সেৱা কৰি আহিলোঁ ইউনিভাৰ্চিটিখন আছে দেখিলোঁ যে ইমান ধুনীয়া সেউজীয়া পৰিৱেশ এইটো এটা ইউনিভাৰ্চিটিৰে এটা শাখা আহি মই ইউনিভাৰ্চিটিৰ গেটখন পালোঁ অলপ ভিতৰতে সোমাই যাওঁ ইয়াতে ভিতৰত কি কি আছে অলপমান দেখুৱাম ইউনিভাৰ্চিটিৰ ভিতৰতো ইমান ধুনীয়া সেউজীয়া পৰিৱেশ দেখিয়ে ধুনীয়া লাগি যায় এতিয়া ইউনিভাৰ্চিটিৰ পৰাই মই গুচি আহিলোঁ ইউনিভাৰ্চিটিৰ পৰা আহি মই মালিগাঁৱত পিন্ধাটো ভাল কৰিব দিছিলোঁ এতিয়া ভালেই হোৱা নাই আৰু কিমান সময় লাগে অলপ চাওঁ এতিয়াও ভালে কৰি আছে প্ৰিণ্টাৰটো খালী প্ৰিণ্টাৰটো ভাল কৰিব নোৱাৰিলে মই আজি আকৌ লাখটকীয়াত এটা নতুন প্ৰিণ্টাৰ কিনিবলৈ আহিলোঁ এই যে ফেঞ্চি বজাৰত কিমান গাড়ী আৰু কিমান মানুহৰ ভিৰ এইখন দোকানৰ পৰাই মই প্ৰিণ্টাৰটো কিনিলোঁ ভাত দেৰি হ'ল মই ছোৱালীজনীৰ হাতত প্ৰিণ্টাৰটো পঠাই দিছিলোঁ তেওঁ এটা ভিডিঅ' কৰি ৰাখিছে প্ৰিণ্টাৰটো এইয়াতে কিন্তু বহুতো ধুনীয়া সুবিধাই আছে সেইকাৰণে মই এইটো নতুন প্ৰিণ্টাৰ কিনিলোঁ আমাৰ ওচৰৰ মানুহখিনিৰো সুবিধা হ'ব ফটো ওলাব পাৰি এক নম্বৰ ধুনীয়া ফটো ওলায় তাৰপৰা আধাৰ কাৰ্ডৰ ম'বাইল এৰি কাগজ ওলাব পাৰি তাৰপৰা প্ৰিণ্টাৰ কৰিব পাৰি কাগজত ফটো ষ্টেট ধুনীয়া হয় এইটো ওচৰৰ মানুহখিনিৰ সুবিধা হ'ব ইয়াতে যদি ফটো তোলে সেইকাৰণে এইটো কিনিলোঁ প্ৰিণ্টাৰটো বৰ ধুনীয়া কলাকাৰৰ ই বহুত ধুনীয়া কাম কৰে যদিহে মোৰ ভিডিঅ'টো ভাল পায় আপোনালোকে লাইক শ্বেয়াৰ গোটেইবিলাক কৰিব আৰু অতি শীঘ্ৰেই নতুন এটা ভিডিঅ' আৰু মই দি আছোঁ